নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আজি মই দুটা DIY লৈ আহিছোঁ। প্ৰথমটো হ'ল সৰু সৰু চাহ খোৱা মাটিৰ গ্লাছ হয় এই তিনিটা, তাৰে মই ফুলৰ টাব বনালোঁ। আৰু ছেকেণ্ডটো হৈছে মোৰ মন্দিৰটোৰ একদম অৱস্থা নোহোৱা হৈ গৈছে, ক'লা হৈ গৈছে। তো আজি ভাবিলোঁ এইটোকো কালাৰ কৰি দিওঁ। তেনেহ'লে বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। যিসকলে মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। এই সৰু গ্লাছকেইটা মই চাহ খোৱাতে পাইছিলোঁ, পেলাই নিদি লৈ আহিলোঁ। তো মই সেইকেইটাত প্ৰথমে এটা কোটিং হোৱাইট কালাৰ দি কৰি লৈছোঁ, ফেব্ৰিক কালাৰ দি। এতিয়া নেক্সট ষ্টেপলৈ আহিম। তো এটা গ্লাছ লৈছোঁ, মই ৰেড কালাৰ কৰি লৈছোঁ আৰু তাৰ ওপৰৰ মুখখনত গল্ডেন কালাৰ মাৰি দিছোঁ। তেনেধৰণে মই তিনিটা গ্লাছে কালাৰ কৰি ল'লোঁ, অৰেঞ্জ, পিংক আৰু ৰেড কালাৰৰ। এতিয়া মই একদম পাতল চাই এডাল ব্ৰাছ লৈছোঁ আৰু হোৱাইট কালাৰ লৈছোঁ। এতিয়া ইয়াতে মই গ্লাছকেইটাত অকণমান পেইণ্টিং কৰিম। একদম চিম্পুল, এইটো ৱালি পেইণ্ট বুলি কয়। তো সেইটো পেইণ্টে কৰিছোঁ, বহুত সহজ এইটো কৰিবলৈ, চবে কৰিব পাৰিব। চাওক মই ভিডিঅ'টো দেখাই দিছোঁ কেনেকৈ কৰিছোঁ, আপোনালোকে চাই লওক। ধুনীয়াকৈ পেইণ্ট হৈ গ'ল, হাত দুখন বনাই দিছোঁ। একদম চিম্পুল। মই এতিয়া ওপৰত লেছ লগাই দিম। মোৰ হোৱাইট কালাৰৰ মণি থকা লেছ আছিলে, সেইটোকে লগাই দিছোঁ। এয়া অকল এই গ্লাছত নহয়, যিকোনো মাটিৰ বাচনতে এনেকুৱা ষ্টাইল বনাব পাৰি। এইবিলাক আৰ্ট বনাব পাৰি। মাটিৰ যিবিলাক কলহ থাকে সেইবিলাকত পাৰি, নহ'লে বা ঘটিবিলাকত পাৰি। মই এইটো 3D কালাৰ দি মুখৰ সেই গ্লাছকেইটা আঁকি দিছোঁ আৰু তলতো 3D কালাৰ দি এটা লাইন বনাই দিছোঁ। এতিয়া মই নেক্সট সেই ছেম 3D কালাৰ দি পিংক কালাৰটো লৈছোঁ। এইটো অলপ বেলেগ ষ্টাইলৰ বনাম। মই তলৰ যোনটো লাইন আছে, লাইনটোত গ্লু লগাই দিছোঁ। তাৰ ওপৰত মই কালাৰ কৰি দিম। তেতিয়া এটা ধুনীয়া গ্লেজৰ নিচিনা আহিব, দেখিব ভাল লাগিব। আৰু মোৰ ইয়াত গ্লাছ আছিলে মিৰৰ, সেয়া লগাই দিছোঁ। তলতটোত যি গ্লু লগাইছিলোঁ তাতে ক'লা ৰং লগাই দিছোঁ। তাৰ ওপৰত গল্ডেন চাইন এটা দি দিছোঁ। তেনেধৰণৰ ওপৰতো কৰি ল'ম। আৰু মিৰৰৰ ছাইডকেইটাতো অলপ গল্ডেন আৰু ব্লেকৰ মিক্স কৰি কিনে লগাই দিছোঁ। এটা শ্বেড এটা আহিব, শ্বেডৰ নিচিনা। এছো মোক তিনিটা হৈ গ'ল, দুটা একে কৰিছোঁ, এটা অলপ বেলেগ। এতিয়া মই এইকেইটাত গছৰ সৰু সৰু মোৰ পুলি আছে, সেয়া পুতি দিম। মই তলত ফুটা কৰা নাই, গছ পুতিবলৈ ফুটা কৰিব লাগে, ফুটা কৰা নাই। সেইকাৰণে মই তলত ষ্ট'ন দি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ফুটা কৰি ল'ব পাৰে। তাৰ ওপৰত মই মাটি দিলোঁ। এয়া মোৰ টাবৰে মাটি, খাৰো আছে ইয়াতে অকণমান। আৰু যিহেতু ঘৰৰ ভিতৰতে থাকিব, স্নেক প্লেণ্ট মই ব্যৱহাৰ কৰিছোঁ। স্নেক প্লেণ্টটো বহুত কম পানী লাগে। সৰু সৰু দুডাল পুতি দিলোঁ। আৰু এইডাল বা কি গছ কয় মই নাজানো, আছিলে আৰু আগৰে। তো তিনিটাতে সেনেকৈ পুতি দিম। আৰু পানী মানে একেবাৰে যেতিয়া শুকাই যাব তেতিয়া পানী দিলে হ'ল। স্নেক প্লেণ্ট আৰু এইবিলাক ইনডোৰ প্লেণ্টত পানী বহুত কম লাগে। চব দেখিবলৈ কি ধুনীয়া লগা হৈছে। নেক্সট আমি এতিয়া মন্দিৰটো ষ্টাৰ্ট কৰিম।
তো মন্দিৰটো প্ৰথমতে মই মোৰ হাজবেণ্ডে চিৰিঞ্জ পেপাৰেদি কলাবিলাক যিবিলাক আছিলে সেইখিনি ঘঁহি লৈছোঁ আমি, তেতিয়াহে কালাৰটো ভালকৈ লাগিব। এখন ঘঁহি হৈ গ'ল। এতিয়া এছিয়ান পেইণ্টৰ সৰু 50 টকীয়া কালাৰ এটা পায়, সেই কালাৰটো আনি ইয়াতে কালাৰ লগাই দিছোঁ। কালাৰ মানে 2টা কোট কৰিব লাগিব, কাৰণ এটা কোটেদি ভাল নহ'ব। তো প্ৰথমে এটা কোট মাৰি ধুনীয়াকৈ শুকুৱাই ল'লোঁ, তাৰপিছত নেক্সট ডে আৰু এটা কোট মাৰিলোঁ, তাৰপিছত শুকাব দি যেতিয়া ভালকৈ শুকাই গ'ল তাতে মই গল্ডেন কালাৰ লগাই দিছোঁ। যিবিলাকত ডিজাইন আছে গল্ডেন কালাৰটো পেইণ্ট কিনি অনা নাই, যিটো ফেব্ৰিক কালাৰ সৰু ফেব্ৰিক কালাৰ পায় সেই কালাৰটো দিয়ে কৰিছোঁ, 2টা কোট কৰিছোঁ। তাৰপিছত চক এটা সৰু ফেব্ৰিকৰ কালাৰ দি গোটেইখিনি গল্ডেন কালাৰ হৈ গৈছে। তো চক কি ধুনীয়া লগা হ'ল মন্দিৰটো। মানে মোৰ পুৰণা মন্দিৰটো এইটো আছিলে আৰু নতুন মন্দিৰটো দুয়োটাৰে ডিফাৰেঞ্চ চক। মাত্ৰ 75 টকা দি ধুনীয়াকৈ মোৰ একদম মন্দিৰটো ধুনীয়া হৈ গ'ল। মানে বিৰাট ভাল লাগিছে, দেখিয়ে ভাল লাগিছে। তো ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো নিশ্চয় দবাই দিব, তেতিয়াহে আহিব লগা নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকিব।